আজি এটা অতি সহজ পদ্ধতিৰে বনাব পৰা গাজৰ হালোৱা ৰেচিপি লৈ আহিছোঁ। আহকচোন চাওঁ আমি কেনেদৰে বনাওঁ। ইয়াৰ বাবে আমাক লাগিব 1 কেজি গাজৰ, আৰু এই গাজৰখিনি আমি ভালদৰে চুচি ধুই লৈ ৰুকি ল'ম। এনেদৰে ৰুকি ল'ব আপোনালোকেও। আৰু ইয়াৰ ৰুকা হৈ গ'ল, আৰু আনফালে আমি গেছত এখন কেৰাহী পাতি ফ্লেমটো ল' কৰি 2 চামুচ ঘি দিব। ঘিখিনি অলপ গৰম হোৱাৰ পিছত ৰুকি লোৱা গাজৰখিনি তাত দি দিম, আৰু ভালদৰে লৰাই 5 মিনিটৰ কাৰণে ঘিৰ লগত গাজৰখিনি ভাজি ল'ম। ঢাকোন দি পেলাইও আকৌ মাজে সময় লৰাই থাকিম। এনেদৰে 5 মিনিট সময় আমি গাজৰখিনি ভাজি ল'ম। ভিডিঅ'টোত দেখুৱাৰ ধৰণে আপোনালোকে কৰি যাব। এনেদৰে ঢাকোন লগাই দিব। 5 মিনিটৰ পিছত আকৌ এবাৰ এনেদৰে লৰাই ইয়াত আমি আগতীয়াকৈ গৰম কৰি থোৱা গাখীৰ ঢালি দিম। 1 লিটাৰ গাখীৰ আমি ইয়াত মিলাই দিম। এনেদৰে মিলাই থাকিব যেতিয়ালৈকে উতল নাহে। এনেদৰে লৰাই মিলাই থাকিব। উতল অহাৰ পিছত আমি মাজে সময়ে লৰাই থাকিম, যাতে গাখীৰখিনি তলত লাগি নধৰে। যেতিয়া ডাঠ হ'বলৈ ল'ব, এনেদৰে লৰাই থাকিব, যাতে গাখীৰখিনি তলত লাগি নধৰে। অলপ সময় লৰোৱাৰ পিছত এনেকুৱা ধৰণৰ হৈ পৰিব। এতিয়া আমি ইয়াত ব্যৱহাৰ কৰিম 3 পৰা 4 কাপ চেনি। চেনিটো আপোনালোকে সোৱাদ অনুসাৰে দিব পাৰে। যদি কম মিঠা ভাল পায় কমকৈ দিব, যদি বেছি মিঠা ভাল পায় বেছিকৈ দিব। চেনিটো দিয়াৰ লগে লগে চেনিখিনি গলি ইয়াৰ পৰা পনীয়া ভাৱ এটা ওলাব, মানে পনীয়া হৈ পৰিব গাজৰখিনি। সেইবাবে আমি আকৌ 3 পৰা 4 মিনিট সময় লৰাই থাকিম। এনেদৰে প্ৰায় ৰেডি হৈ গৈছে। ইয়াত আমি আৰু 2টা বস্তু ব্যৱহাৰ কৰিম। ইয়াত অলপ ইলাচি গুড়ি আৰু অলপ ড্ৰাই ফ্ৰুটছ। এই 2টা অপশ্যনেল হয়, আপোনালোকে যদি ইচ্ছা কৰে দিব পাৰে বা নিদিলেও কোনো কথা নাই। যিহেতু ইয়াত ঘিউ দিয়া আছে, ঘিউৰ বাবে ইয়াৰ সোৱাদ এনেও ধুনীয়া হৈ পৰিছে। হৈ গ'ল আমাৰ গাজৰ হালোৱা ৰেডি। আপোনালোকে এবাৰ ৰেচিপিটো ট্ৰাই কৰি চাবচোন আৰু মোক জনাব কেনেকুৱা পালে। অতি সহজ পদ্ধতি নহয়নে বাৰু? আজিলৈ আহিছোঁ। ভিডিঅ'টো চোৱাৰ বাবে অশেষ ধন্যবাদ।